কাবিৰধী আন্দোলনৰ প্ৰভাৱ। নতুন বছৰ পহিলা দিনটোতেই ভক্ত দৰ্শনাৰ্থীৰ ভিৰ নাই ঢকুৱাখানাৰ ঐতিহাসিক শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰত। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পাৰিনাতি দামোদৰ আতাৰ দিনতেই 1656 চনতেই ঢকুৱাখানা স্থাপিত শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰত প্ৰতিবছৰে নতুন বছৰ পহিলা দিনটোতেই ভিৰ দেখিবলৈ পোৱা যায় ভক্ত দৰ্শনাৰ্থীৰ। শেহতীয়াকৈ অসমৰ অশান্তিময় পৰিৱেশৰ পৰিপ্ৰেক্ষিতত পূৰ্বৰ তুলনাত ভিৰ নাই ভক্ত দৰ্শনাৰ্থীৰ। সকলোৱে নতুন বছৰটোত এক নতুন সংকল্প লৈ বৈষ্ণৱ পীঠখন দৰ্শন কৰিবলৈ আহে যদিও এইবাৰ তাৰ ব্যতিক্ৰম ৰূপ দেখিবলৈ পোৱা গ'ল। তথাপি বুধবাৰে পুৱা দূৰ দূৰণিৰ ভক্ত দৰ্শনাৰ্থীয়ে ভৰি পৰিছে বৈষ্ণৱ পীঠ শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰত। কেনেকুৱা লাগিছে? আগতে আহিছিল? আহিছে। এইবাৰ দৰ্শক ভক্তজনৰ সমাগম কেনেকুৱা লাগিছে? আৰু আমি প্ৰতি বছৰে আহোঁ বাসুদেৱ থানলৈ। আৰু প্ৰত্যেকে বিশ্বাস কৰে যে বাসুদেৱ থানৰ মহিমা অপাৰ, আৰু সেইকাৰণে লাখ লাখ ভক্ত ইয়ালৈ আহে। আৰু সেয়ে আজি নতুন বছৰটো আৰম্ভ হৈছে। আশা কৰিছোঁ মানে সকলোৱে ভাল হ'ব। ভাল লাগিছে। বছৰটো ভালেই যাওক, সকলোৱে ভাল হওক। আৰু যিহেতু আমাৰ অসমত এতিয়া এনেকুৱা এটা পৰিস্থিতি হৈ আছে, আশা কৰিছোঁ সকলোৱে ভাল হওক। আৰু যিটো পৰিস্থিতি উদ্ভৱ হৈছে, মই ভাবিছোঁ যে মানে মানুহে যিটো ভাবে, জনতাই যিটো ভাবে, সেইটোৱে হওক বুলি মই ভাবিছোঁ। ধন্যবাদ। আমি ধেমাজি মাছখোৱাৰ পৰা আহিছোঁ। আমি 2005 চনৰ পৰা প্ৰতি বছৰে ইয়ালৈ আহি থাকোঁ। কেনেকুৱা লাগিছে? ভাল ভাল। আমি আজি দিনটো বহুত ভাল লাগিছে। ভগৱানৰ চৰণত আশীৰ্বাদ এটা ল'লেহে দিনটো বছৰটো ভালে যাম। ধেমাজি মাছখোৱাৰ পৰা ভাল লাগিছে। ভাল লাগিছে। কেনেকুৱা লাগিছে? পূৰা বহুত হয়। আপোনালোকে ক'ব আহিছে? কেনেকুৱা লাগিছে? আপোনালোকে ক'ব আহিছে? আমি ঢকুৱাখানা বাইচাগাৰ পৰা আহিছোঁ। কেনেকুৱা লাগিছে? ভালেই লাগিছে। আগত থাকি মানুহ কম হৈছে, এবাৰ কম আছে, কম হৈছে তাৰ কাৰণে অলপ মানুহ কম হৈছে, এবাৰ আছে। প্ৰথম দিনটোত আমি এইটোকেই আহ্বান জনাইছোঁ যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰভু ভগৱন্তই সুমতি দিয়ক, আৰু অসমত যি অশান্তি হৈছে অসমলৈ শান্তি ঘূৰি আহক, এয়ে আমাৰ প্ৰভু ভগৱন্তৰ বাসুদেৱৰ চৰণত প্ৰাৰ্থনা। আপোনাক ক'ব আহিছে? আপুনি আমি আহিছোঁ মাছখোৱাৰ পৰা। কেনেকুৱা লাগিছে? মোৰ নাম প্ৰদীপ শইকীয়া। ভাল লাগিছে, কিন্তু ভাল লগাৰ মাজতে নৱবৰ্ষৰ প্ৰথম দিনটোতে এটা কথাতে আমাৰ দুখ লাগিছে যে বৰ্তমান অসমৰ যিটো সাম্প্ৰতিক যিটো পৰিস্থিতি, এই পৰিস্থিতি যাতে ভাললৈ আহে, চৰকাৰক যাতে সুমতি প্ৰদান কৰে বাসুদেৱে, এইটো আমি আশা ৰাখিছোঁ। আৰু আমাৰ অসমতো আজি কিছু বছৰৰ পৰা বহাগ বিহুৰ লগতে ইংৰাজী নৱবৰ্ষটো এক বেলেগ ধৰণে উদযাপন কৰিবলৈ লৈছে। যিহেতু এটা বছৰ আমি চৰকাৰী কাম কাজবিলাক ইংৰাজীৰ তাৰিখ মতে আমি কৰি থাকোঁ। সেই চাউলুং চুকাফাই গঢ়ি যোৱা এই পবিত্ৰ অসম ক্ৰমাত আমাৰ নিজৰ দোষতেই নে বাহিৰৰ দোষতেই নে ক্ৰমাত আমি ধ্বংসৰ গ্ৰহণ কৰিছোঁ। গতিকে মই অসম চৰকাৰ, মই তেওঁলোকক বিনম্ৰ অনুৰোধ জনাইছোঁ, অসমৰ ৰাইজক হিংসাৰ আমি একো কাম আমি কৰিব নোৱাৰোঁ। হিংসা দূৰত থৈ এটা আলোচনা আমি সকলো অসমীয়া মানুহে সকলোৱে একেমুখে এটাই কৈছে, অসমৰ ভাল হওক, অসম চৰকাৰখনক সুমতি দিয়ক আৰু অসমত পুনৰ শান্তি বিৰাজ কৰক। ঢকুৱাখানাৰ পৰা হৰিপ্ৰসাদ চুতীয়া, ৰিপৰ্ট টাইমছ, গুৱাহাটী।